হোৱা নাই আজি আলোচনাহে হ'ব সিদ্ধান্ত ল'ব দেশৰ সংসদে লোকসভাৰ ৰাজ্যসভাত বিল পাছ হ'ব লাগিব তেতিয়াহে হ'ব কিন্তু সমস্যাটোৰ সমাধান হ'ব লাগে বৰ্ডৰত মানুহ কষ্টত থাকে বৰ্ডৰ ডেভেলপমেণ্ট নাই ৰাস্তা নাই আমি কাম কৰিলে মেঘালয়ে বাধা দিয়ে তেওঁলোকে কাম কৰিলে আমি বাধা দিওঁ তেওঁলোকৰ ল'ৰাছোৱালী স্কুলত ভালকৈ পঢ়িব নোৱাৰে অঙ্গনবাড়ী কেন্দ্ৰ তাতে নাই কাৰেন্টৰ সমস্যা কিছুমান জায়গাত গতিকে তাৰ মানুহখিনিহে বুজা তেখেতলোকৰ কষ্ট কি গতিকে সমস্যাটোৰ সমাধান হ'ব লাগে আৰু তিনি চাৰিটা আমাৰ কথা আছিল যে তাৰ মানুহখিনিৰ মতামত বৰ্ডৰত থকা মানুহখিনিৰ মতামত আৰু তাত কোনে ডেভেলপমেণ্ট কাম কৰিছে আৰু জিঅ'গ্ৰাফিক কণ্টিগুইটি কাৰ লগত ভাল এডমিনিষ্ট্ৰেটিভ এষ্টাব্লিছমেণ্ট কাৰ লগত ভাল তেনেকৈ কৰি কেইটামান সিদ্ধান্তত উপনীত হ'বলৈকে চেষ্টা কৰা হৈছে মই আকৌ কৈছোঁ সিদ্ধান্ত এতিয়ালৈকে উপনীত হোৱা নাই উপনীত হ'বলৈ চেষ্টা কৰা হৈছে গতিকে আমি আকৌ কৈছোঁ সীমান্তৰ ৰাইজৰ ইচ্ছা তেখেতলোকৰ আকাংক্ষাক লৈ আমি দুইখন চৰকাৰ আগবাঢ়িছোঁ চাওক অপজিশ্যনৰ কোনোবা লিডাৰ তাত গৈ আছে নেকি ভূপেন বৰা ডাঙৰীয়া বৰ্ডাৰলৈ যাওক তেখেতলোকে মানুহক সোধক আপোনালোকে ক'ত থাকিব কৈছে য'ত 100% গাৰু মানুহ 100% খাচী মানুহ আমি কি জবৰদস্তি ধৰি ৰাখিম নেকি মই আকৌ এটা কওঁ যে মই যিখন কমিটিৰ মই এখন কমিটিৰ সভাপতি অসম চেয়াৰমেন অসমৰ পাৰ্টৰ জিমিৰি গাঁও বুলি এখন গাঁও আছে এখন পশ্চিম গুৱাহাটী সমষ্টিত মিৰ্জাৰ বেক চাইডে মিৰ্জাৰ পিছফালে তাতে মই আৰু মেঘালয়ৰ উপ মুখ্যমন্ত্ৰী গৈছিলোঁ তেওঁলোকৰ সমিতিখনৰ অধ্যক্ষ মেঘালয়ৰ উপ মুখ্যমন্ত্ৰী তাত সেই গাঁওখন মেঘালয়ৰ সীমাৰ পৰা 2-3 কিলোমিটাৰ ভিতৰত সোমাই আছে আপোনালোকক মই দেখাব পাৰোঁ মোৰ লগত মেপ আছে মই দেখাব পাৰোঁ গুৱাহাটীত মই দেখাই দিম কোনো পধ্যে তেওঁলোকে দিব নোৱাৰে কিন্তু সেইখন এতিয়া তেখেতলোকে অসমক দিয়াৰ কথা এটা ৰাজি হৈছে সিদ্ধান্ত হোৱা নাই মই আকৌ কৈছোঁ আলাপ আলোচনাত তেওঁলোক এটা পৰ্যায়লৈ গৈছে কিয়নো সেই গাঁওখনৰ 100% মানুহে কৈছিলে যে আমি থাকিম অসমৰ লগত তেখেতলোক ৰাভা সম্প্ৰদায়ৰ মানুহ তেখেতলোকে কৈছিল আমি আমাৰ ভাষা আমাৰ সংস্কৃতি অসমৰ লগত মিলে গতিকে অসমৰ লগত থাকিম এটা মানুহেও কোৱা নাছিলে যে আমি মেঘালয়ৰ লগত থাকিম গতিকে মেঘালয়ৰ উপ মুখ্যমন্ত্ৰীয়ে সেইটোৰ ওপৰত দাবীটোৱে নকৰিলে যদিও মই আকৌ কৈছোঁ এইটো দ্বীপ কাইণ্ড অফ থাকিব মানে পানীৰ মাজত নহয় পাহাৰৰ মাজত যদি দ্বীপ কওঁ কি কয় মই নাজানো সেইটো দ্বীপৰ নিচিনা হ'ব মই কৈছোঁ যে আপোনালোকে মোক 12 ফুটৰ এটা ৰাস্তা দি দিয়ক মানুহখিনিৰ উইলটোক ইচ্ছাটোক আপোনালোকে কষ্ট নিদিব তেনেকুৱা আমাৰ ক্ষেত্ৰতো বহুত আছে মই খোলাকৈ ক'ব নোখোজোঁ গতিকে মই আকৌ কৈছোঁ ৰাজনীতি অকল কৰি থাকিলে নহয় সীমান্তৰ মানুহখিনিৰ কষ্ট তাৰ ডেভেলপমেণ্টৰ কাৰণে এটা সমস্যাটোৰ সমাধান হ'ব লাগে কংগ্ৰেছে কেতিয়াও নকৰিলে কংগ্ৰেছে ক্ৰিয়েটে কৰিছে কংগ্ৰেছে তেতিয়াই যদি 1970 যদি এই সমস্যাটো একেবাৰে সমাধান কৰি দিলে হয় তেতিয়াতো আজি কাজিয়া লাগি দিব নালাগে আজি অসমৰ সমস্যাটো কি অসমে অৰুণাচলৰ লগত কাজিয়া লাগিব লাগে নাগালেণ্ডৰ লগত কাজিয়া লাগিব লাগে মিজোৰামৰ লগত কাজিয়া লাগিব লাগে আমি মেঘালয়ৰ লগত কাজিয়া লাগিব লাগে তেতিয়া চৰকাৰ কোনে চলাইছিল তেতিয়া কাৰ গভৰ্ণমেণ্ট আছিলে কোন পাৰ্টিয়ে চলাইছিল মানে তেওঁলোকৰ সমস্যাটোৰ সমাধানৰ মতলব নাই ডেভেলপমেণ্টৰ মতলব নাই কিবাকে ৰাজনীতি কৰি মিছা কথা কৈ হাৰি তেখেতলোকৰ কষ্ট হৈছে গতিকে কিবাকে মিছা কথা কৈ ফাঁকি মাৰি অসমৰ মানুহক আভুৱা বাঢ়ি উত্তেজিত কৰি ক্ষমতা দখল কৰিব পাৰে নেকি তেখেতলোকৰ এইটো মতলব এইটো হ'বলৈ দিয়া নহ'ব আকৌ কৈছোঁ চাওক আপোনালোকে ৰাইট ছাইডটো যাব ৰাস্তাটো ৰাইট ছাইডে এইবিলাক 90% খাচী আৰু গাৰু মানুহ তাত এটা ৰাস্তা আছে আমি 2 কিলোমিটাৰ খোজকাঢ়ি সুধিছোঁ ৰাইট ছাইডে চব মানুহ মেঘালয়ৰ গাৰু আৰু খাচী সম্প্ৰদায়ৰ মানুহ বাওঁফালে অসমীয়া মানুহ গতিকে তেখেতলোকক সুধি কৰা হৈছে ক'ৰবাত 5% মানুহৰতো ক'ৰবাত থাকিব তাতোতো কংগ্ৰেছ মানুহ দুটা আছে নাই জানো তেওঁলোকে আন্দোলন কৰি নাথাকিব নেকি আমাক খলটেকত পেলাবলৈ পিলিংগাদাৰতো দুজন কংগ্ৰেছী আছে ক'ৰবাত তেওঁলোকে আন্দোলন কৰি আমাক খলটেকত নেপেলাব নেকি গতিকে কথাবিলাক অকণমান বহলভাৱে চিন্তা কৰিবলৈ সকলোকে অনুৰোধ কৰিছোঁ আৰু মই আকৌ কৈছোঁ সীমান্তৰ মানুহৰ যি আকাংক্ষা যি ইচ্ছা তাক আমি মোহাৰি পেলাই কোনো সিদ্ধান্ত নলওঁ